APSC কেলেঙ্কারিক লৈ সিরিয়াস নহয় রাজ্য সরকার মূল পুলকা মারিলে রাজ্যিক কেবিনেটে লওয়া সিদ্ধান্ত কার হাতলৈ 2014ৰ পৰীক্ষাৰ তদন্তৰ ভাৰ লোকসেৱা আয়োগৰ 2013ৰ পৰীক্ষাৰ কেলেঙ্কাৰিক লৈ গঠিত বি কে শর্মা আয়োগৰ প্ৰতিবেদনৰ পৰীক্ষা আৰম্ভ কৰিছে ৰাজ্য চৰকাৰে একে সময়তে 2014ৰ পৰীক্ষাৰ ন্যায়িক তদন্তৰ আয়োগ গঠনত অনুমোদন প্ৰদান কৰিছে ৰাজ্যিকতে 11 এপ্ৰিলত সম্পন্ন কেবিনেট সিদ্ধান্ত অনুসৰি 15 দিনৰ ভিতৰতে গঠন কৰা হ'ব ন্যায়িক আয়োগ The cabinet also decided that with regard to regularities of CC combined competitive exam 2014 examination, a separate commission of inquiry will be set up under a retired judge of the High Court. This will be done within a fortnight. By 2014 report to inquiry karne ekhon notun commission gathan korar karone cabinet e siddhanto lole কিন্তু 15টা দিন উকলাৰ পিছতো তদন্তৰ ভাৰ কাৰ হাতত অৰ্পণ কৰিব স্থিতি স্পষ্ট কৰা নাই ৰাজ্য চৰকাৰে সূত্ৰ অনুসৰি দিশপুৰলৈ হেঁচা এটা বিশেষ শক্তিশালী চক্ৰৰ এই চক্ৰটোৱে অৱসৰী ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ পৰিৱৰ্তে কোনো নতুন ন্যায়াধীশৰ দ্বাৰা তদন্ত কৰাৰ বাবে হেঁচা প্ৰদান কৰিছে দিশপুৰক এই সন্দৰ্ভত ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ আসাম নামৰ সংগঠনটোৰ অভিমত বি কে শৰ্মাৰ দ্বাৰা হ'ব লাগে 2014ৰ ন্যায়িক তদন্ত কিয়নো পূৰ্বৰ আয়োগে 2013ৰ কেলেংকাৰী তদন্ত সফলভাৱে সমাপ্ত কৰাৰ লগতে আৰক্ষীৰ অনুসন্ধানত নহা বিস্ফোৰক তথ্য উন্মোচন কৰিবলৈ সক্ষম হৈছে তদুপৰি একেখিনি ব্যক্তিৰ দ্বাৰা সম্পন্ন 2013 আৰু 2014ৰ কেলেংকাৰী এনে স্থলত একেখন আয়োগক 2014ৰ দায়িত্ব প্ৰদান কৰিলে সময় আৰু ধন ৰাহি হ'ব চৰকাৰৰ ক্ষেত্ৰত একেধৰণৰ ব্যক্তিৰ দ্বাৰা একেধৰণৰ ক্ৰাইম হৈছিলে একেখিনি মানুহ জড়িত আছিলে তদুপৰি বহুখিনি কথা আচলতে সম্পৃক্ত হৈ আছিল আমি আগতেও কৈছোঁ তেনে ক্ষেত্ৰত যদি বিপ্লৱ কুমাৰ ন্যায়িক বিপ্লৱ কুমাৰ শৰ্মা ডাঙৰীয়াৰ সলনি আন কোনো বিষয়াক দিয়ে আন কোনো ন্যায়িক ন্যায়াধীশক দিয়ে তেতিয়াহ'লে কিন্তু এই গোটেই বিষয়টোত কিন্তু সময় অত্যাধিক লগাৰ উপৰিও কিন্তু যথেষ্টখিনি কিন্তু ইয়াত অন্য দিশ থাকি যাব বুলি ভিডিঅ' জাৰ্নেলিষ্ট হিমাংশুৰ সহযোগত নীলকমল কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ